আজি মই এইটো ভিডিঅ'ত মানে মই কেনেকৈ ভিডিঅ'বোৰ বনাওঁ মই তোমালোকক দেখুৱাই আছোঁ। তোমালোকে প্ৰথমে চোৱা, এইটো হৈছে এটা ষ্টেণ্ড, এই টেবুলত এনেকৈ লগাই লৈছোঁ। এইটো এনেকুৱা আৰু ইয়াত মানে মোবাইল লগোৱা হয়। মোবাইল লগোৱাৰ পিছত তাৰপিছত তলত কিতাপ এনেকৈ ৰখা হয়। তাৰপিছত মোবাইলত মই এইটো মানে এইটো কিবা কয়, এইটো মাইক্ৰফোন নেকি, এইটো মই লগাই দিওঁ। মানে এইটো লগালে আৱাজটো ভাল হয়। এইটো লগাই দিওঁ আৰু একো নাই। তাৰপিছত কলম আছে আৰু এটা কলম আছে। কিতাপবোৰ আছে, মই এনেই ৰাখিছোঁ কিতাপবোৰ ইমান মই। তাৰপিছত কিতাপ আছে মোৰ, কিছুমান কিতাপ আছে, এইবোৰ এনেই ৰাখিছোঁ। মই ইমান মানে সজাই ৰাখিব নোৱাৰোঁ কিতাপ। এইখন টেবুল হয়, তাৰপিছত ওপৰত লাইট আছে এটা। এনেকুৱা চিষ্টেম আৰু ইয়াত চুইচ দি আছে। এনেকৈয়ে মই ভিডিঅ'বোৰ বনাওঁ আৰু খিৰিকী আছে, পুৰা হাৱা আহে আৰু